গাইজ কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আমিও বাৰু ভালে আছোঁ কিন্তু বৰষুণৰ উপদ্ৰৱ বুলি কৈছোঁ ইমান বেছি বৰষুণ দি আছে নহয় আজি স্কুলৰ পৰা কিবাকেহে আহি ঘৰ পাইছোঁ আমাৰ স্কুলত ইতিমধ্যে পানী সোমাইছে আপোনালোকক দেখুৱাম কেইটামান ভিডিঅ' ক্লিপ বাৰু আশে পাশে অঞ্চলবোৰৰ স্কুলৰ দেখুৱালেও ইমান মানে পানী চবফালে পানী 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 কিবাকৈ আহি ঘৰটো সোমাই গা মূৰ ধুই উঠিছোঁ তিতিবুৰি আহিছিলোঁৱে অলপ ভালকৈ গা চা ধুই লৈছোঁ এতিয়া আৰম্ভ কৰি দিছোঁ আজি ভিডিঅ'টো স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটি ভিডিঅ'লৈ কি কৰি থাকোঁ আপোনালোকক দেখুৱাম চৰকাৰে দুদিন বন্ধ ঘোষণা কৰিলে এতিয়া এই দুটা দিন বন্ধ পাম আৰু লগতে ৰবিবাৰেতো বন্ধ থাকিবই সোমবাৰেও ৰাভা দিৱসৰ বন্ধ আছে গতিকে 4টা দিন কিবাকৈ হাত সাৰি থাকিব পাৰিম যদি বানপানী বেছি হয় হয়তো বন্ধ বাঢ়িবও পাৰে বন্ধৰ দিন বঢ়াই দিবও পাৰে সেইটো পিছৰ কথা তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আহক তেন্তে হেল্ল' ভিউৱাৰ্ছ এতিয়াও বৰষুণ দিয়ে আছে মানে পানীৰ কাৰণে থাকিব নোৱাৰা অৱস্থা আমাৰ ঘৰত বোলে মানে মাৰ ঘৰত চোতালত বোলে পানী উঠিছে একাঠু চাৰিওফালে পানী পানী আমাৰ ইয়াতেও এতিয়া উঠিছে ভিতৰৰ ফালে ইণ্ডাষ্ট্ৰীৰ ভিতৰৰ ফালে পানী উঠিছে মানুহৰ ঘৰত মানুহবিলাক আহি ওখ জেগাত আছে আহি আমাৰ এইখিনি অকণমান ওখভাৱে এতিয়াও হেৰি হোৱা নাই এতিয়াতো দুপৰীয়া হ'ল আহি 1:30 বাজিবৰে হ'ল ভাত ৰান্ধোগৈ নাখালেতো নহ'ব বানপানী বুলি ইফালে পাচলি তেনেকৈ নাই এওঁ যদি সন্ধিয়া গৈ বজাৰ কৰি আনিব পাৰে বৰষুণৰ মাজত হ'লেও তেতিয়াহে কিবা পাচলি পোৱা যাব ডিম কেইটামান আছে কণী তাকে ভাবিছোঁ এটা ৰেচিপি কিবা এটা ট্ৰাই কৰোঁ আৰু আপোনালোককো দেখুৱাওঁ ভাল লাগিব চাগে এনেকৈ কেতিয়াবা খাব পাৰি অলপ স্পেচিয়েলো হৈ যায় সাধাৰণ বস্তু এটা স্পেচিয়েল কৰি বনালে ভাল লাগে ঠিক আছে আহকচোন বাৰু কিনো বনাব পাৰোঁ আপোনালোককো দেখুৱাওঁ আহক কণীৰ ৰেচিপিটোৰ বাবে 4টা কণী বইল কৰি লৈছোঁ আৰু এই বইল কৰা কণীকেইটা মই চুৰিখনেৰে এনেদৰে অকণমান ফালি লৈছোঁ নহ'লে ভাজোতে ফুটে সেইবাবে মই এনেকুৱা কৰি লৈছোঁ তাৰপিছত অকণমান নিমখ সানি লৈ মই এই কণীকেইটা ভাজিম বেয়াকৈ বাকলি এৰা কণীটো হয়তো ময়ে খাব লাগিব নিমখ অকণমান ছটিয়াই ল'লোঁ আৰু এতিয়া কেৰাহীখনত অকণমান তেল দি ভাজি ল'ম কেৰাহীত দিছোঁ মই ৰিফাইন অইল এই ৰেচিপিটো ৰিফাইন অইল আৰু ঘিউত হ'লে ভাল হয় কণীকেইটা ভাজি লওঁ প্ৰথমতে হালধি ব্যৱহাৰ নকৰোঁ কি বনাবলৈ গৈ আছোঁ গম পাব আপোনালোকে অৱশ্যে টাইটেলটো দেখি হয়তো গমেই পাইছে কণীকেইটা অকণমান ভাজি ল'লোঁ এতিয়া উঠাই লওঁ আৰু এই ৰৈ যোৱা ৰিফাইণ্ড অইলখিনিত মই অকণমান ঘিউ দি ল'ম এচামুচমান দিছোঁ ঘিউ আৰু তাত এতিয়া মিডিয়াম চাইজৰ 2টা পিঁয়াজ এনেদৰে কাটি লৈছিলোঁ মই মিহিকৈ কুটি লৈছিলোঁ সেইখিনি ভাজি ল'ম বেৰেষ্টাটো প্ৰস্তুত কৰি ল'ম এইখিনি সম্পূৰ্ণ মচমচীয়াকৈ ৰঙাকৈ ভাজি লৈ উঠাই ল'ম হৈ গৈছে মোৰ পিঁয়াজ ভজাখিনি মানে পিঁয়াজ বেৰেষ্টা ৰেডি উঠাই ল'ম এতিয়া এইখিনি প্লেট এখনত আৰু ৰৈ যোৱা তেলখিনিতে মই বাকী সম্পূৰ্ণ ৰন্ধনখিনি শেষ কৰিম বেছিকৈ তেল বা ঘি ব্যৱহাৰ নকৰোঁ 5টামান থেতেলিয়াই লোৱা ইলাচি পেলাই দিলোঁ দালচিনি এডোখৰ দিছোঁ পিঁয়াজ মিহিকৈ পেষ্ট বনাই লৈছিলোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ সেইখিনিও দি দিলোঁ সঘনে লৰাই ভাজিছোঁ এইখিনি কেঁচা গোন্ধটো যোৱাকৈ এতিয়া দি দিলোঁ আদা নহৰুৰ পেষ্ট 2 চাহ চামুচ হ'ব আৰু এইখিনিও ভাজি ল'লোঁ কেঁচা গোন্ধটো মাৰ গ'লেহে ভাল লাগিব ৰেচিপিটো যিমানে ভালদৰে ভজা যায় এইখিনি ভজা হৈ আহিছে বৰ ধুনীয়া গোন্ধ এটা ওলাইছে এতিয়া কাজুৰ পেষ্ট দি দিছোঁ ইয়াতে কাজু মই 10-12টামান
কুহুমীয়া পানীত তিয়াই থৈছিলোঁ আৰু সেইখিনি মিহি পেষ্ট বনাই লৈছোঁ। এয়া অকণমান বাতিটোত পানী লৈ দি দিছোঁ, পুনৰ এইখিনি ভাজি লৈছোঁ। এই ৰেচিপিটোত বেছি টাইম নালাগে আৰু এইটো ৰেচিপি গৰম ভাত, পোলাও, পৰঠা, লুচি এইবিলাকৰ সৈতেও ভাল লাগে খাবলৈ কণীৰ এই ৰেচিপিটো। ট্ৰাই কৰি চাব পাৰিব। অকণমান নিমখ দি দিলোঁ, পুনৰ মিহলি কৰি দিছোঁ। বস্তুটো মোৰ ভজা হৈ আহিছে, চাইডে চাইডে ঘি বিৰিঙি উঠিছে, ঘিউ আৰু তেল। আৰু ইয়াত মই 1 কাপ গাখীৰ দি দিলোঁ চাহৰ কাপেৰে, কিন্তু সেইটো আপোনালোকক দেখুৱাব নহ'ল, তাৰ বাবে মই দুখিত। এতিয়া পিঁয়াজ বেৰেস্তা অকণমান ইয়াতে দি দিছোঁ, গোটেইখিনি দিয়া নাই। আৰু কণীকেইটা ইয়াত পেলাই দিলোঁ। অকণমান সময় কণীকেইটাৰে এনেদৰে উতলিব দিম, যাতে ভিতৰলৈ গ্ৰেভিৰ মছলাখিনি সোমাই যায়। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, পিংক কালাৰ এটা আহিবলৈ, পাতল গুলপীয়া কালাৰ এটা আহিবলৈ, কিন্তু ইয়াত হালধি মই ব্যৱহাৰ কৰা নাই। এনেও কণীৰ কুৰ্মাত বা এগ কুৰ্মাত হালধি ব্যৱহাৰ কৰা নহয়। অকণমান চেনি দি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বলৈ। আৰু এইখিনি হৈয়ে আহিছে প্ৰায়। অকণমান সময় উতলিবলৈ দিছোঁ এনেদৰে। একদম লাষ্টত অকণমান গৰম মছলা গুড়ি দি দিলোঁ। মোৰ কণীৰ কুৰ্মা বা এগ কুৰ্মা ৰেডি। কেনেকুৱা পাইছে ৰেচিপিটো জনাব, এবাৰ ট্ৰাই কৰি চাবচোন, নিশ্চয় ভাল পাব। জলকীয়া দুটা দি দিলোঁ। এয়া মোৰ এগ কুৰ্মা বা কণীৰ কুৰ্মা। পোলাওৰ লগত বেছি ভাল লাগে, তথাপিতো ৰুটি, লুচি, পৰঠা, গৰম ভাত সকলোৰে লগতে এই ৰেচিপিটো ভাল লাগে। আজি যিহেতু বৰষুণৰ বতৰ, সেইবাবে বনালোঁ। কৈছোঁৱে আগতে আপোনালোকক, পাচলি নাই তেনেকৈ। তেতিয়াহ'লে ভিডিঅ'টো কেনেকুৱা পালে জনাব, ৰেচিপিটোৰ বিষয়েও জনাব। আমাৰ ভিডিঅ' ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। তেতিয়াহ'লে ভিউৱাৰ্ছ, ৰেচিপিটো কেনেকুৱা পালে জনাব। আৰু আপোনালোকলৈ এটা অনুৰোধ, এইখিনি সময়ত, এই বিপৰ্যয়ৰ সময়ত সকলো সাৱধানে থাকিব, ভগৱানৰ নাম লৈ থাকিব। আমিও আছোঁ। আৰু এতিয়া মোৰ যেতিয়া ৰন্ধা হ'ল, পিছফাললৈ গৈছিলোঁ, চাই আহিছোঁ পানী বাঢ়ি আহিছে বহুতখিনি। হয়তো সন্ধিয়ালৈ আমাৰ চোতাল বুৰিব। তথাপিতো বাৰু আশা কৰিছোঁ এই সমস্যাৰো সমাধান হ'ব, বৰষুণ কমিব, আমিও আকৌ বিপৰ্যয়ৰ পৰা উদ্ধাৰ হ'ব পাৰিম, নহয় জানো? আৰু এইখিনিতে মই মোৰ ভিডিঅ'ৰ সামৰণি মাৰিব ওলাইছোঁ। নতুন এটি ভিডিঅ'ৰে পুনৰ আপোনালোকৰ ওচৰত উপস্থিত হ'মহি, যদিহে বানপানীয়ে আমাক হেৰি নকৰে, ঘৰৰ পৰা ওলাই যাব লগালে বাধ্য নকৰে, ক'ৰবাত